অনিমেক দাস সন্ধানহীন। অনিমেক দাসক বিচাৰি হাফলঙত হাহাকাৰ। অনিমেক দাস কোনো লাপি লোপা লোক নহয়। এমাহ পূৰ্বে পদোন্নতিৰে তেখেতক বদলি কৰা হৈছিল ডিমাহাছৰ পৰিবহণ বিভাগৰ কাৰ্যালয়লৈ। পাছে হাফলং দ্বিতীয় কাৰ্যালয়ত যোগ দিয়াৰ পূৰ্বে নিখোজ হৈছে অনিমেক দাস। জইন ফিলহাল আবি তক তো নাই কৰা, তো কব মে আয়েগা উসকো ভি হম লোগ খোজ খবৰ নাই মিলা। তকলিফ হো ৰহা হে, কাম ভি পেন্ডিং হোতা হে, নাই কুছ ইনফৰমেশ্যন নাই মিলা। খালি আনে ৱালা বলকে সুনতা, লেকিন কব আয়েগা কুছ খবৰ নাই মিলা। অনিমেক দাসে চাকৰিত যোগ নিদিয়াত ফাইলে দম বান্ধিছে ডিমাহাছৰ দ্বিতীয় কাৰ্যালয়ত। বহুদিন ধৰি দায়িত্ব চম্ভালি ভাগৰি পৰিছে এম ভি আই হেমেন লাংথাছা। হাম ৰিকুৱেষ্ট কৰা মানে ট্ৰেন্সপৰ্ট কমিশ্যনাৰ অফিচ উধৰ সে কৈ মোৰ বাবু এক বিজনেছে দ্বিতীয় বিজনেছে সব পাব্লিক কেলে ভি আচ্ছা হ'গা, কাম ভি ঠিক ঠাক হ'গা সব। ক'ত হেৰাল দ্বিতীয় অনিমেক দাস? 2023 চনৰ 22 ডিচেম্বৰত পদোন্নতিৰে ডিমাহাছৰ দ্বিতীয় হিচাপে যোগ দিয়াৰ নিৰ্দেশ পাইছিল অনিমেক দাসে। পাছে সেই নিৰ্দেশ ওলোৱাৰ এমাহ পাছতো অনিমেক দাসে কামত যোগ নিদিয়াত ৰহস্যৰ গোন্ধ পাইছে একাংশ লোকে। পাহাৰীয়া জিলাখনৰ সলনি অনিমেক দাসে ভৈয়ামৰ কোনো এখন জিলাত যোগ দিয়াৰ চেষ্টা চলোৱা বুলি চৰ্চাও হৈছে হাফলঙত। অনিমেক দাসক লৈ এনে চৰ্চাৰ মাজতে পোহৰলৈ আহিছে হাফলং কাৰ্যালয়ৰ আন এক আজব কাণ্ড। কেৱল দ্বিতীয়ই নহয়, 2021 চনৰ পৰাই কাৰ্যালয়টোত নাই বৰবাবু। অনিমেক দাসৰ সন্ধান উলিয়াবলৈ পৰিবহণ আয়ুক্তৰ লগতে মন্ত্ৰীক অনুৰোধ ডিমাহাছৰ ৰাইজৰ। হাফলঙৰ পৰা পংকজ দেৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অনিমেক দাস সন্ধানহীন। অনিমেক দাসক বিচাৰি হাফলঙত হাহাকাৰ। অনিমেক দাস কোনো লাপি লোপা লোক নহয়। এমাহ পূৰ্বে পদোন্নতিৰে তেখেতক বদলি কৰা হৈছিল ডিমাহাছৰ পৰিবহণ বিভাগৰ কাৰ্যালয়লৈ। পাছে হাফলং দ্বিতীয় কাৰ্যালয়ত যোগ দিয়াৰ পূৰ্বে নিখোজ হৈছে অনিমেক দাস। জইন ফিলহাল আবি তক তো নাই কৰা, তো কব মে আয়েগা উসকো ভি হম লোগ খোজ খবৰ নাই মিলা। তকলিফ হো ৰহা হে, কাম ভি পেন্ডিং হোতা হে, নাই কুছ ইনফৰমেশ্যন নাই মিলা। খালি আনে ৱালা বলকে সুনতা, লেকিন কব আয়েগা কুছ খবৰ নাই মিলা। অনিমেক দাসে চাকৰিত যোগ নিদিয়াত ফাইলে দম বান্ধিছে ডিমাহাছৰ দ্বিতীয় কাৰ্যালয়ত। বহুদিন ধৰি দায়িত্ব চম্ভালি ভাগৰি পৰিছে এম ভি আই হেমেন লাংথাছা। হাম ৰিকুৱেষ্ট কৰা মানে ট্ৰেন্সপৰ্ট কমিশ্যনাৰ অফিচ উধৰ সে কৈ মোৰ বাবু এক বিজনেছে দ্বিতীয় বিজনেছে সব পাব্লিক কেলে ভি আচ্ছা হ'গা, কাম ভি ঠিক ঠাক হ'গা সব। ক'ত হেৰাল দ্বিতীয় অনিমেক দাস? 2023 চনৰ 22 ডিচেম্বৰত পদোন্নতিৰে ডিমাহাছৰ দ্বিতীয় হিচাপে যোগ দিয়াৰ নিৰ্দেশ পাইছিল অনিমেক দাসে। পাছে সেই নিৰ্দেশ ওলোৱাৰ এমাহ পাছতো অনিমেক দাসে কামত যোগ নিদিয়াত ৰহস্যৰ গোন্ধ পাইছে একাংশ লোকে। পাহাৰীয়া জিলাখনৰ সলনি অনিমেক দাসে ভৈয়ামৰ কোনো এখন জিলাত যোগ দিয়াৰ চেষ্টা চলোৱা বুলি চৰ্চাও হৈছে হাফলঙত। অনিমেক দাসক লৈ এনে চৰ্চাৰ মাজতে পোহৰলৈ আহিছে হাফলং কাৰ্যালয়ৰ আন এক আজব কাণ্ড। কেৱল দ্বিতীয়ই নহয়, 2021 চনৰ পৰাই কাৰ্যালয়টোত নাই বৰবাবু। অনিমেক দাসৰ সন্ধান উলিয়াবলৈ পৰিবহণ আয়ুক্তৰ লগতে মন্ত্ৰীক অনুৰোধ ডিমাহাছৰ ৰাইজৰ। হাফলঙৰ পৰা পংকজ দেৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।